নমস্কাৰ সকলোকে মই দিব্যাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ। আজি এই ব্লগটো হৈছে অৰুণাচলৰ পৰা বহুত ইণ্টাৰেষ্টিং আমি বহুত ধুনীয়া জেগা এডোখৰলৈ গৈ আছোঁ। হয়তো আপোনালোকেও জেগাটুকুৰা চাই বহুত ভাল পাব। আৰু আমি ঠাইটুকুৰা গৈ পোৱাৰ আগতে আপোনালোকক অলপমান দেখাই গৈছোঁ অৰুণাচলৰ প্ৰাকৃতিক সৌন্দৰ্য। চাওকচোন অৰুণাচলখন সঁচাকৈ বৰ ধুনীয়া। সেউজীয়া সকলোফালে গছ গছনিবোৰ, ক'ৰবাত পাহাৰ, ক'ৰবাত দলং, ক'ৰবাত পানী, ইমান ধুনীয়া কিবা প্ৰাকৃতিক সৌন্দৰ্যবোৰ চাই চাই হেঁপাহ নপলায়। আপোনালোকে তাৰে অলপ দেখাই দিছোঁ আৰু লাহে লাহে আমি গৈ আছোঁ। গৈ পাই গৈছোঁগৈ আমাৰ যাবলগীয়া ঠাইটুকুৰা। আৰু সৌ সিপাৰে পাহাৰখন ইমান ধুনীয়াকৈ জিলিকিছে আৰু এইফালে গাড়ীবোৰ দেখিছেনে? গাড়ীবোৰ দেখিও অনুমান কৰিব পাৰিছে কিমান মানুহৰ ভিৰ হৈছে আচলতে ইয়াত। আৰু এইখন হৈছে কামলাং ৰিজৰ্ট, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এখন ৰিজৰ্ট। আৰু এইফালেদি আমি এতিয়া ভিতৰলৈ লাহেকৈ সোমাই যাম। চাওক মোৰ লগতে আপোনালোকেও। এইবাৰ আমি আহি পাই গৈছোঁ কামলাং ৰিজৰ্ট। বহুত বিচাৰি বিচাৰি কামলাং ৰিজৰ্টখন পালোঁহি আৰু। একদম ধুনীয়াকৈ কামলাং বুলি লিখা আছে। এই কাষত এখন দলং আছে, দলঙত উঠিবলৈ যাওঁ আমি। এইটো মোক কি কেমেৰামেন, মই তোমাক কেমেৰামেনটোহে ফটো লৈছোঁ দেই। আৰু এইফালে আহিলে চবেই প'জ দি আছে, ইমান ধুনীয়া। পিছফালে পিকচাৰবোৰ চাই ইমান ধুনীয়া। আৰু চুচুমি মই তুলি দিছোঁ দেই। চুচুমি পূৰা ফটো তোলাত ব্যস্ত, প'জ দি তুলিছোঁ চবকে। এইফালে সৰুৱাই ডাঙৰ ফটো মাৰিবলৈ এটি প'জ জেগা বিচাৰি বিচাৰি আহি আছে। চবেই ফটো মাৰি ব্যস্ত। এইবাৰ আহি পেলাই দলঙত উঠি লিখি আৰু এইফালে ইহঁতে প'জ দি আছে ফটো মাৰিবলৈ, ইয়াতে সিহঁতে প'জ দি আছে। হাই গৈ দিয়ে, ইমান ধুনীয়া জেগা এটাত আহি আমি আছোঁহি। বিৰাট মজা, একদম ফটো মাৰিবলৈ মজা। মোক কি এইফালে কেমেৰামেন চবকে একেলগে ফটো মাৰি মাৰি দি আছে আৰু চবেই ধুনীয়া প'জ দি ফটো মাৰি আছে। মই এতিয়া হাই কৈ দিয়া। এইফালে এইবাৰ ৰেডি হৈ আছে পল্লৱী, এইবাৰ ৰেডি। আৰু এইফালে এজনী চুচুমি একদম পুৰা এই কহুৱা ছিঙি আনি লৈ আছে হাতত। এই চকাৰকেইটা আমাৰ একদম কেমেৰাৰ কাৰণে, মানে ফটো মাৰিবৰ কাৰণে জেগা আৰু। যিহে গৰম, একদম ফটো মাৰি অৱস্থা বেয়া হৈ গৈছে। এইবাৰ একদম গছৰ ছাঁহলৈ আহিছে, গছজোপাই বচালে বচোৱা আৰু। অলপ সময় গছৰ ছাঁহত ৰ'লোঁ, এতিয়া আকৌ পানীলৈ নামি আহিছোঁ। পানী নেখেলিলেতো ৰিজৰ্টলৈ অহা মজাই নালাগিব, সেইকাৰণে পানী খেলিবলৈ নামি আহিছোঁ। এতিয়া বাই বাই কামলাং ৰিজৰ্ট। আকৌ কেতিয়া আহিম নাজানো, কিন্তু বিৰাট ধুনীয়া লাগিলে চাই মেলি। মজা একদম, ইমান গাড়ী আছে ইয়াত। আমাৰ গাড়ীখন অকণমান আগলৈ আছে, আমি এতিয়া আগলৈ যাব লাগিব। এয়া নিৰ্মালী আৰু মই, নিৰ্মালী ব্লগ বনাই আছোঁ, মই বনাই আহি আছোঁ। চাব আমাৰ দুইজনী ব্লগ দেই, চাব। আৰু আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগিলে মোৰ ভিডিঅ'টো তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব। আৰু যদি ভিডিঅ'টো মোৰ প্ৰথম চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ।